এই যে সব খালি ওপৰ এটা চালটো হৈ গ'ল চক আৰু এই ভাতটো হ'ল কণজহা হয় কণজহা ধুনীয়া জহা জহা গুণাইছে আজি এইজনী মাছ বনাব গৈ আছোঁ চক ফুল মানে হ'ল ফিছ কাৰী এটা হ'ব আৰু আপোনালোকে শেষলৈকে চাব ভিডিঅ'টো একদম ধুনীয়াকৈ বনাম আৰু ধুনীয়াকৈ খাম আৰু গোটাকৈ মাছ মই আজিলৈকে বনাই পোৱা নাই গোটাকৈ খায়ো পোৱা নাই আৰু আজি ধুনীয়াকৈ খাবলৈ চেষ্টা কৰিম এইজনী ডাঙৰ মাছ মাছজনী গোটা হৈ আছে এতিয়া আমি কাট লগাই ল'ম ইয়াত মানে মাজত কাটি দিম এনেকৈ ভালকৈ কাটিব লাগিব ন তো এইফালে দুইটা ছাইড কটা হৈ গ'ল ধুনীয়া ডাঙৰ ডাঙৰকৈ কাটি লৈছোঁ বুজিছোঁ এইফালে নিমখ দিছোঁ এইফালে হালধি দিছোঁ তাৰপাছত আমি নেমু দিম নেমু পূৰা ইমান ডখৰ আৰু দেখিছে এইটো পূৰা নৈ চেপি দিব লাগিব ধুনীয়াকৈ হ'ব গিয়া এতিয়া আমি গোটেইখিনি ধুনীয়াকৈ সানি ল'ব লাগিব দুইটা ছাইডে সানি ল'ম আমি তো ৰেডি হৈ গ'ল এইটো মাছটো আমি 10 মিনিটৰ কাৰণে এনেকৈ ৰাখি থৈ দিম আমি মিঠাতেল দি দিম এতিয়া ইতিমধ্যে তেলখিনি গৰম হৈছে আমি চবত এনেকৈ অলপ লগাই দিব লাগিব কেয়াৰফুলি কৰিব হা নহ'লে ভয়তে পৰিব এইফালে যাওঁ এইজনী মাছ বাপৰে আল্টিমেট নহয়নে ধুনীয়া লাগিছে নাই আজি যেনেকৈ খাম আৰু দেই আৰু এই যে ধুনীয়াকৈ দি দিয়া যাওক এই যে চব তো আমি এতিয়া লাহে লাহে বনাই থাকিব লাগিব মাছজনী দেখিছে শ্ল' কুকিং কৰিম আচলতে এইফালে মাছজনী ধুনীয়াকৈ বনি আছে খালি তলত অলপ অলপ লাগি লাগি ধৰিছে এইটোহে এতিয়া মই কি কৰিব লাগিব বহুত কেয়াৰফুলি মানে বেক চাইডটো অলপমান গণ্ডগোল হ'ব নিচিনা লাগিছে বেক চাইডটো অকণমান গণ্ডগোল হৈ গ'ল চব উপায় নাই এনেকৈয়ে ভাজিব লাগিব তো এই মাছজনী হৈ গ'ল এতিয়া আমি নমাই দিব লাগে আৰু এয়া এফালে হৈ গ'ল মাজনী ইঞ্চক বৰ ভালকৈ নহ'ল আৰু ডিজাইনটো কিন্তু চেষ্টা কৰিলোঁ বনাবৰ কাৰণে চেষ্টা নকৰা নহয় তো তেলটোতো গৰমেই হৈ আছে পিঁয়াজ দি দিছোঁ তাৰ পিছতে পিঁয়াজখিনি ধুনীয়াকৈ ভজা হৈ গ'ল এতিয়া আমি এই বিলাহীখিনি দি দিছোঁ বিলাহীখিনি ধুনীয়াকৈ ভাজি ল'ব লাগিব আমি এইটো হৈ গ'ল নিমখ হালধি এয়া হৈ গ'ল ভোট জলকীয়া এডোখৰ দিম আৰু আমি পানী দি দিওঁ ইয়াৰপৰা
গৰম পানী ছোট ছোট দি দিলোঁ গৰম পানী দেখিছে এতিয়া টাইম হৈ গ'ল আমাৰ এই মাছটো দি দিয়া মাছটো খালি ওপৰৰ এইটো ছালটো আহি গ'ল চব এইটো লাহেকৈ আমি দি দিম এতিয়া মাছটো বা এইখিনি আছিলে এইখিনি দি দিওঁ একদম ধুনীয়াছে বনি যাব এতিয়া ফিছ কাৰীটো আমাৰ ইয়াত মচলা চচলা একো দিয়া নাই অকল বিলাহী দিছোঁ পিঁয়াজ দিছোঁ তো ৰাইজসকল এফালে অলমষ্ট ৰেডি হৈ গ'ল আমাৰ মাছৰ কাৰীটো আজি চাওক আপোনালোকে কেনেকুৱা দিছোঁ মা খালি ওপৰত হেৰিটো বাকলিটো এৰি গ'ল আকৌ বাকী এনেই ভালেই আছে বাৰু কাৰীটো চব বাকী কাৰীটো বেয়া লগা নাই বাৰু ঠিকে আছে তো হ'লে আৰু এতিয়া আমি গেছটো বন্ধ কৰি দিম তাৰপিছত আমি টেষ্ট কৰিমগৈ আৰু নমস্কাৰ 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 ইতিমধ্যে দেখিলে কি বনালোঁ সম্পূৰ্ণ ভালকৈ নহ'ল আৰু ওপৰ চাল হেৰি গ'ল বাকী একো ন' প্ৰব্লেম কিন্তু কাৰীটো বৰ ধুনীয়া হৈছে ফ্ৰাই কৰোঁতে মানে কেৰাহীখনত লাগি ধৰিলে কেৰাহীখন মানে নতুন কেৰাহী আছিলে সেইটো কাৰণে অকণমান প্ৰব্লেম দিলে আৰু আৰু গৰম পূৰা গৰম পৰিছে ফেনখনো লগাব নোৱাৰোঁ নহ'লে আপোনালোকে শুনিয়ে নাপাব আৰু এইফালে আজি আমি ট্ৰাই কৰিম মাছটো চব ধুনীয়াকৈ একদম ফ্ৰাই হ'লেই ভিতৰতো একদম পূৰা টান টানকৈ ফ্ৰাই হৈ গ'ল কিন্তু ছাল হৈ গ'লগৈ তো সেইটো কাৰণে আৰু আৰু গোটেইটো যিহেতু মই অকলে খাব নোৱাৰোঁ চামুচে লৈছোঁ আৰু এইফালে মোৰ ভাত আছে এইফালে এইটো কাঁচকলৰ ভাজি নেমু টেঙা এয়া ভাত লৈ লৈছোঁ আৰু এই ভাতটো হ'ল কণজহা হয় কণজহা জহা চাউল আমাৰ ঘৰতে কৰা হয় ধুনীয়া ধুনীয়া জহা জহা গোন্ধাইছে আৰু এইটো সৰু সৰু চাউলটো অলপমান এঠা জাতীয় হয় আৰু অকণমান এঠা এঠা খালি গোন্ধটো ভাল লাগে বাৰু বেয়া নালাগে দেই প্ৰথমতে কাৰীটো ট্ৰাই কৰিম কেনেকুৱা হৈছে আমাৰ মাছৰ কাৰীটো হ'ল ফিছ কাৰী বাপৰে কাৰীটো মজা মজা হৈছে কিন্তু এইটো চাওক তো এয়া আমাৰ ফাৰ্ষ্ট বাইটটো ঠিকে আছে বেয়া নালগা আৰু অকণমান খাই চাই লওঁ তাৰপিছত ক'ম আপোনালোকক ভালকৈ দেই আৰু আজি চাউলটো বেলেগ না কণ জহা সোৱাদটো অলপ বেলেগ দিছে জহা জহা গোন্ধটো থাকে আৰু ইয়াৰ নিজৰে এটা সোৱাদ আছে বঢ়িয়া আলু আৰু এইফালে কাচকল পাৰফেক্ট কম্বিনেশ্যন হৈছে আজি এইফালে মাছৰ কাৰী জহা চাউল আলু কাচকল সুন্দৰ টেষ্ট আঙুলি চেলেকি চেলেকি খাব লাগিব চাওঁ এডোখৰ মাছ মাছ যাব এয়া লৈছোঁ এখন আজি নতুন নহয় এখনতে চুই দিম যোনডোখৰ খাওঁ এডোখৰ চুইছোঁ এডোখৰ মাছ কিন্তু বেয়া নহয় দেই চব এয়া চব একদম ভিতৰ লাগে আপোনাক দেখাইছোঁ একদম ভিতৰলৈকে মজাকৈ হেৰি গৈছে ভিতৰৰ পৰা অকণমান মাল উলিয়াইছে এইচব চাওঁচোন বঢ়িয়া তাৰপিছত চাতে মোৰ অলপ দাইল আছিলে এইটো দাইলটো দি খাই চাওঁ দাইলটো একদম পূৰা ডাঠ মগু দাইল হয় অকণ নেমু চাপি লওঁ ন
বঢ়িয়া। এইফালে মাছ আৰু অকণ লৈ লওঁ। খাবলৈ বেয়া নালাগ আছে দেই, ভাল লাগিছে। মিছা কথা কোৱা নাই আপোনালোকক। আৰু ইমান ডাঙৰ মাছ আজি প্ৰথম বনাই খালোঁ, আগতে বনাই খাই পোৱা নাই, বনোৱা পোৱা নাই, আজিয়ে বনাইছোঁ আৰু আজিয়ে খাইছোঁ। এক্সপিৰিয়েঞ্চটো ইমান বেয়া নাযায়, ভালেই গৈছে। প্ৰথমবাৰ হিচাপত ভালেই বনায়। মাছটো সুন্দৰকৈ সিজিছে, টেষ্টটো বঢ়িয়া দিছে, নেমু চেপিল নহয় তেওঁ খায়ো ভাল লাগিব অলপ। আল্টিমেট বঢ়িয়া। তো আজি ভিডিঅ'টো চাই আপোনালোকে কেনেকৈ পালে ক'ব। আজি ভিডিঅ'টো চাই যদি ভাল লাগিছে প্লিজ লাইক কৰক জলদি জলদি, আৰু এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকে পাই থাকিব। এইখিনি তেনেকৈ শেষ কৰি লওঁ। আল্টিমেট মজা লাগিছে। এইফালে মাছৰ স্কিনটো এৰি গৈছিলে যে, এইটো চাওক মাছৰ স্কিনটো খাই খুব ভাল লাগে। আপোনালোকেও ট্ৰাই কৰিব এনেকৈ বনাই খাবলৈ, আৰু পাৰিলে মানে নতুন কেৰাহীত নবনাব, আগে যোনখনে বনাই থাকে সেইখন কেৰাহীতে বনাব, তেতিয়া মাছ যি ওপৰ ছালটো এৰি নাযায়। মোৰ নতুন কেৰাহীৰ কাৰণে ছালটো এৰি গ'ল, মানে লাগি ধৰিলে তলো। আৰু আপোনালোকে ট্ৰাই কৰিব, খুব ভাল লাগে খাবলৈ কাৰণে। ইয়াত মছলাও দিয়া নাই, অকল ভোট জলকীয়া অলপ দিছিলোঁ, আলু চালু দিয়া নাই, এণ্ড বিলাহীৰ লগতে ধুনীয়াকৈ বনাইছিলোঁ। আৰু ইয়াত এতিয়া ধুনীয়াকৈ এনজয় কৰোঁ, এনেও গৰম ফেনখন চলাই লৈ ধুনীয়াকৈ খাওঁ। তো তেতিয়াহ'লে আজিলৈ আহিছোঁ, থেংক ইউ, বাই বাই। এইফালে মোৰ লাইটটো নুমাই থাকিলে, মোবাইলটো পূৰা গৰম হৈ গৈছে গৰমত। তো বাই বাই, নেক্সট ভিডিঅ' লগ পাম আপোনালোকক, নেক্সট ভিডিঅ' লগ পাম আকৌ, বঢ়িয়া।